ভাড়াত দিয়া হব কটন বিশ্ববিদ্যালয়ৰ চৌহদ। রাজ সংগ্রহৰ বাবে ভাড়াত দিয়া হব কটন বিশ্ববিদ্যালয়ৰ চৌহদ। ইতিমধ্যে ইয়াৰ বাবে গঠন কৰা হৈছে ছয়জনীয়া কমিটি। বাহিৰৰ অনুষ্ঠান প্ৰতিষ্ঠানক ভাড়াত দিব কটন বিশ্ববিদ্যালয়ৰ চৌহদ। অধ্যাপক অৰূপ কুমাৰ হাজৰিকাৰ অধ্যক্ষতাত কমিটি গঠন কৰা হৈছে। এই কমিটিত আছে অধ্যাপক ৰাখী কলিতা মৰল, অধ্যাপক মঞ্জিৎ কুমাৰ ভট্টাচাৰ্য, ডেইজি দাস, কাৰ্যবাহী অভিযন্তা ৰাজীৱ লোচন শৰ্মা, উচ্চবৰ্গৰ সহায়ক ৰামচন্দ্ৰ দাস। এই কমিটিয়ে কটন বিশ্ববিদ্যালয়ৰ চৌহদ আবণ্টনক লৈ প্ৰস্তুত কৰিব মাষ্টাৰ প্লেন। কটন বিশ্ববিদ্যালয়ৰ চৌহদ ভাড়াত দিয়া প্ৰসংগক লৈ ইতিমধ্যে ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ছাত্ৰ সমাজৰ মাজত প্রতিক্রিয়ার সৃষ্টি হয়েছে, তীব্র আন্দোলন গড়ি তোলার হুঙ্কার প্রদান করেছে ছাত্র সমাজে। কটন বিশ্ববিদ্যালয় যখন বিশ্ববিদ্যালয় বিভিন্ন সমস্যা আছে আর সেই সমস্যারাজি সমাধান করার পরিবর্তে রাজ সংগ্রহর নামত রাজ্যের আগশারীর ঐতিহ্যমণ্ডিত এই শিক্ষা প্রতিষ্ঠানখন এতিয়া ব্যবসায়ের কেন্দ্রত পরিণত করবলৈ গৈ আছে নেকি, তাকে লৈ সর্বত্রে সৃষ্টি হয়েছে প্রতিক্রিয়া। সর্বত্রে এতিয়া বিদ্যৎ সমাজে তীব্র প্রতিক্রিয়া প্রকাশ করা পরিলক্ষিত হয়েছে। তারপর কর্তৃপক্ষের সংযোগ করবলে বহু চেষ্টা করল যে কি হয়েছে কি নহয়েছে এবার খবর করো, কিন্তু কথাটা হল যে আমি বারম্বার চেষ্টা করার পিছত আমি সঁহারি পোৱা নাছিল। আমি এই কার্য অতি তীব্র বিরোধিতা করছো, কারণ আমি আমার কটন বিশ্ববিদ্যালয় আসুকুটোর আমি মানিব নোৱাৰো। আমি লাগিলে এই আন্দোলন করে তুলব লাগবে, লগতে আমি আর এটা বস্তু সোঁহাৰাই দিব বিচাৰিছো গোটেই অসমবাসীক আপনার চ্যানেলের জড়িয়ে, যে অসমের এখন ঐতিহ্যমণ্ডিত বিশ্ববিদ্যালয় কটন বিশ্ববিদ্যালয়, আর কটন বিশ্ববিদ্যালয়ের মাটি পড়ার কারণে হব লাগে, কেউ বাণিজ্য বা বিক্রির কারণে হব নালে। এই কারণে কটন বিশ্ববিদ্যালয় আসু গোটের আমি এই কার্যক তীব্র গরিহণা আর বিরোধিতা করছো। আমার কটন বিশ্ববিদ্যালয়ত ক্লাসরুমের অভাব আছে, কটন বিশ্ববিদ্যালয়ত বহু ধরনের প্রবলেম আছে। সেই প্রবলেমবিল যদি সলভ নকরি এনেকা ধরনের আপনার লিজত দিয়া কাম করে বা কিনা করে, তেনে নিজের ঘরখনের মাটি যদি বন্ধক রাখি মানুষ খাব বিচারিছে, সেটা নচলিব মানে, কারণ তেতিয়াহলে ঘরখন মরি যাব মানে, সেইটোৱে কথা। আর কটন কর্তৃপক্ষের যে হঠকারী আর চরম মমতালের যে সিদ্ধান্ত, সেই সিদ্ধান্ত পোহরলে আহিছে, শেহতীয়াভাবে হলেও পোহরলে আহিছে। কিন্তু এই কথাটোৱে আসলে প্রতিজন কটনিয়ানক আসলে রাতিটো হবলৈ দিয়া নাই। কালি আসলে এই বাতৰি সমগ্র কটনিয়ানের মাজত বিয়পি পৰিছিল আর কটনিয়ান সদায় সজাগ আর চিন্তিত হয়ে আছিল। আর ৰাতিপুৱাই কটনিয়ানসকল ওলাই আহিছে। আমি কটন বিশ্ববিদ্যালয় আসুগত কটন কলেজৰ বাবে আছো, কটন বিশ্ববিদ্যালয়ৰ বাবে আছো। যি সময়ত কটন যি সময়ত অসম সদায় কেতিয়াও বিদেশীৰ বা বহিৰাগতৰ চৰণীয়া পথাৰ হ'ব নোৱাৰে আৰু নিদিওঁ আমি কেতিয়াও, তেনেকুৱা এটা সময়তে অসমৰ বাবে আচলতে চৰম দুৰ্ভাগ্যজনক কথা যে অসম সদায় কটনৰ আৰু কটন সদায় অসমৰ, আৰু কটন কাৰো পৈতৃক সম্পত্তি নহয়, আৰু পৈতৃক সম্পত্তিক বনাবলৈ যোৱা কাৰ্যক আমি তীব্ৰ বিৰোধিতা কৰিম। সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে আমি পুনৰবাৰ সংযুক্ত হৈছোঁ। বলেন, ইয়াৰ পূৰ্বেও ছাত্ৰ সমাজে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল। কটন ৰাজ্যিক বিশ্ববিদ্যালয় ৰাজ্যৰ আগশাৰীৰ এই শিক্ষা প্ৰতিষ্ঠানখন এতিয়া বাণিজ্যিক কেন্দ্ৰত পৰিণত কৰিবলৈ গৈ আছে, লিজত দিয়া হ'ব বিভিন্ন ধৰণৰ কথা ওলাইছে। এই নিৰ্দেশনা সন্দৰ্ভত শেহতীয়াকৈ আৰু কিবা স্পষ্ট তথ্য জানিব পৰা হৈছে বলেন, লগতে প্ৰতিক্ৰিয়া পুনৰ জানি। চাওক জয়ন্ত, দেখিব পোৱা গৈছে কটন বিশ্ববিদ্যালয়ৰ এই সিদ্ধান্ত, কৰ্তৃপক্ষৰ এই সিদ্ধান্তৰ বিৰুদ্ধে এই মুহূৰ্তত বৰ পিছপিনে থকা এইসকল কটনিয়ান ছাত্ৰ ওলাই আহিছে আৰু তেখেতসকলে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। তেখেতসকলে কৰ্তৃপক্ষৰ এনে সিদ্ধান্ত কোনো কালে মানি লোৱা নাই। তেখেতসকলে বুজাই দিব বিচাৰিছে যে যি সিদ্ধান্ত গ্ৰহণ কৰিছে সিদ্ধান্ত বাতিল কৰক, আৰু তাৰ দাবীত দেখিবলৈ পোৱা গৈছে প্ৰতিগৰাকী কটনিয়ানে এই মুহূৰ্তত কটন বিশ্ববিদ্যালয়ৰ সন্মুখত তেখেতসকলে এক ধৰণা কাৰ্যসূচী গ্ৰহণ কৰিছে। পৰৱৰ্তী সময়ছোৱাত তেখেতসকলে দাবী কৰিছে এখন স্মাৰক পত্ৰ প্ৰেৰণ কৰিব। গতিকে তোমাৰ পৰা জানিব বিচাৰিছোঁ, এই সিদ্ধান্ত কোনো কালে মনৰ এই হুংকাৰ তোমালোকে প্ৰাণ কৰিছা যে আচলতে কি ধৰণৰ সিদ্ধান্ত ল'বলৈ গৈ আছে? মানে এই যিটো সিদ্ধান্ত যোৱাকালি ওলালে নটিছখনৰ, এইটো সমগ্ৰ কটনিয়ানকে এন্ধাৰত ৰাখি লোৱা হৈছে। না ছাত্রর কথা হবা ইয়ার কথা গম পায়, না কটনের সাধারণ কটনিয়ানে গম পায়। এই যে কর্তৃপক্ষ স্বেচ্ছাচারী সিদ্ধান্ত, ইয়াক আমি তীব্র বিরোধিতা করছো। আমি যাকালিরপরে কর্তৃপক্ষের লগত বারম্বার যোগাযোগ করব চেষ্টা করে আছো, আলোচনাত মিলিত চেষ্টা করে আছো, কিন্তু তেওঁলোকৰ আমি রেসপন্স পাওয়া নাই। আজি অলপ পাছত ভিসি স্যার, রেজিস্ট্রার স্যার আহিব, লগত আমি আলোচনাত বহিবৰ বাবে মত প্রকাশ করছো। নিশ্চয় একটা পজিটিভ সিদ্ধান্ত ওলাব, আর এইটুক আমি তীব্র বিরোধিতা করছো, কারণ কটনের মাটি আমি বহিরাগত এড়িয়ে দিব নোৱাৰো। কটন এখন উত্তর পূর্বাঞ্চলের উচ্চ শিক্ষার প্রাণকেন্দ্র, কটন বলে কলে ঐতিহ্যমণ্ডিত কটন বিশ্ববিদ্যালয় আমার সকলের আপন। ইয়ার মাটি আমি কেতিয়াও বহিরাগত ব্যবসায়ের বাবে এড়িয়ে দিব নোখোজো। যদি কোনোবাই ভাবিছে যে মোৰ মাহীৰ লড়া পেহীৰ লড়া সংস্থাপনের বাবে পদ বিচাৰিছে, তেতিয়াহলে তেওঁলোকক ফেন্সি বজার পান বজাৰত সংস্থাপন দিয়ার ব্যবস্থা করো। কটন ক্যাম্পাসত ব্যাপারও বেয়া হব দিব নোৱাৰে, কটন কেবল শিক্ষার প্রাণকেন্দ্র হয়ে থাকবে। নিশ্চয় ধন্যবাদ জানাইছো আপনার ওচৰলৈ আহিছো। যে কটন এক আবেগ, আর এই আবেগ মই এই কটনক লৈ এতিয়া দেখিব পোৱা গৈছে। একাংশই এতিয়া ভূমি তেখেতসকলে বিক্রী বা ভূমি তেখেতসকলে লিজত দিয়া যি ব্যবস্থা, সেই ব্যবস্থাক লৈ শিক্ষা প্রদান কৰিছে। হয়, আসলে যোৱা ৰাতি যেতিয়া খবৰটো পালোঁ,
যথেষ্ট হতাশ আচৰিত হৈছোঁ। কটনে কটন কৰ্তৃপক্ষই এগৰাকী কটনীয়ানকো নজনাকৈ এই সিদ্ধান্ত ল'লে, কিয় ল'লে, কি কৰিব বিচাৰিছে আমি বুজি পোৱা নাই। কটন এক আবেগ, সঁচাকৈ কটন আবেগ, কটন এক আন্দোলন, আৰু এই আবেগক বাৰে বাৰে আঘাত জন্মিব। আমি কটনীয়ানী কেতিয়া সহ্য কৰিব নোৱাৰোঁ, ইয়াৰ মাত মাতিম, ইয়াৰো প্ৰতিবাদ হ'ব, আন্দোলন হ'ব। আৰু কটনে কি বিচাৰে, কটনে কি বিচাৰে আচলতে, কটনে কি বিচাৰে, শিক্ষাৰ উন্নতি হওক, কটনে কি বিচাৰে, লাইব্ৰেৰীৰ উন্নতি হওক, কটনে কি বিচাৰে, সমস্যাখিনি সমাধান হওক, কটনে কি বিচাৰে, ইউৰিনেলৰ সমস্যা সমাধান হওক। কটন বিশ্ববিদ্যালয় হ'ল, কটন কলেজৰ পৰা কটন বিশ্ববিদ্যালয় হ'ল, আৰু সেই বিশ্ববিদ্যালয় এখনত যি পৰ্যাপ্ত সুবিধা লাগে কটনত নাই। এই সমস্যাৰ বিষয়ে আমি বহুত সময় বিভিন্ন মাধ্যমৰ জৰিয়তে চৰকাৰক আমি অৱগত কৰাই আহিছোঁ। হয়তো কিছুমান সমস্যাৰ সমাধানৰ কাৰণে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছে, আমি ভাল পাইছোঁ, কিন্তু এই সমস্যাৰে জৰ্জৰিত কটন বিশ্ববিদ্যালয়ত আকৌ এই কটন বিশ্ববিদ্যালয়ৰ ভূমি কিছুমান বহিৰাগত প্ৰতিষ্ঠানক বন্ধকত ৰাখিবলৈ যি বিচাৰিছে, এই কথা কোনো পধ্যানে কটনীয়ানে মানি নলয়। আৰু কটনত যদি এই সিদ্ধান্ত গৃহীত হয় তেতিয়াহ'লে আন্দোলন হ'ব, কটনীয়ানে আন্দোলন কৰিব। প্ৰত্যেকগৰাকী কটনীয়ানক মই আহ্বান জনাইছোঁ এই বিষয়ে মাত মাতক। কটনীয়ানে মাত মাতিছিল, মাত মাতি আছে আৰু মাত মাতি থাকিব। এতিয়া কথাটো হ'ল, ৰাজহ সংগ্ৰহৰ কাৰণে এখন শিক্ষানুষ্ঠানক এইদৰে ব্যৱহাৰ কৰাটো কিমান যথাযোগ্য হ'ব পাৰে বুলি ভাবে? নাই, চাওক, কটনখন কি এখন বিশ্ববিদ্যালয়, কটনত কোনে আহে, ছাত্ৰ ছাত্ৰী আহে পঢ়িবলৈ আহে। ৰাজহ সংগ্ৰহৰ ক্ষেত্ৰত ইমান ব্যৱস্থা কৰিব হয়তো মোৰ মতে নালাগে, কাৰণ কটন বিশ্ববিদ্যালয় হ'ল আৰু কটন বিশ্ববিদ্যালয়ত এতিয়া হায়াৰ ছেকেণ্ডাৰীৰ পৰা পি এইচ ডিলৈকে ষ্টুডেণ্ট আছে। গতিকে প্ৰত্যেকগৰাকী ষ্টুডেণ্টে কি বিচাৰে, কটনখনত শিক্ষাৰ এটা পৰিৱেশ আহক। গতিকে শিক্ষাৰ পৰিৱেশৰ ক্ষেত্ৰত বা শিক্ষাৰ ক্ষেত্ৰত যি সিদ্ধান্ত গ্ৰহণ কৰে আমি মানি ল'ম, কিন্তু কটনৰ এনেই বিশ্ববিদ্যালয়ত মাতি কম আৰু সেই বেলেগক বন্ধকত দিবলৈ ওলাইছে, সেই ক্ষেত্ৰত আমি কোনো ধৰণৰ মানি নলওঁ, মাত মাতিম। কটনীয়ানে মাত মাৰিব, প্ৰত্যেকগৰাকী কটনীয়ানক অনুৰোধ কৰিছোঁ আপোনালোকে মাত মাতক। মোৰ সৰুখিনিক কৈছোঁ তোমালোকে মাত মাতা, আৰু মোৰ সমনীয়াখিনিক কৈছোঁ তোমালোকেও মাত মাতা। নিশ্চয় ধন্যবাদ জনাইছোঁ। আৰু এইদৰে জয়ন্ত দেখিবলৈ পোৱা গৈছে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে তেখেতসকলে, কোনো কালে কোনো ধৰণে তেখেতসকলে এই সিদ্ধান্ত মানি নলয়। কটন ৰাজ্যিক বিশ্ববিদ্যালয়ৰ এই সিদ্ধান্তক লৈ সপত্ৰে এতিয়া প্ৰতিক্ৰিয়া সৃষ্টি হৈছে, ছাত্ৰ সমাজে ইতিমধ্যে প্ৰতিবাদ কৰিবলৈ ওলাই অহা পৰিলক্ষিত হৈছে। প্ৰতিজন কটনীয়ানক এই ক্ষেত্ৰত মাত মাতিবলৈ আহ্বান জনাইছে, কাৰণ কটন সকলোৰে আবেগ, সমগ্ৰ অসমৰে এক আবেগ। গতিকে কটনক লৈ এই বেপাৰ কৰিবলৈ দিয়া নহ'ব, এই হুংকাৰ প্ৰদান কৰিছে ছাত্ৰসকলে। ধন্যবাদ বলে। মহানগৰীত স্কুল বাছৰ বিৰুদ্ধে আজিও অব্যাহত আছে পৰিবহণ বিভাগৰ অভিযান। আজি গণেশগুৰিত পুৱাৰ ভাগত আইন অমান্যকাৰী স্কুল বাছৰ বিৰুদ্ধে পৰিবহণ বিভাগে চলালে অভিযান। উল্লেখযোগ্য যে মঙলবাৰে পৰিবহণ বিভাগৰ নিৰ্দেশ নমনা 16খন স্কুল বাছ জব্দ কৰিছিল বিভাগটোৱে। জব্দ কৰা স্কুল বাছৰ 10খনেই আছিল শ্ৰীমন্ত শংকৰদেৱ একাডেমীৰ। জব্দ কৰা স্কুল বাহনসমূহে মনা নাছিল কোনো পৰিবহণ বিভাগৰ নীতি নিৰ্দেশনা, নাছিল বাছত বেগ ৰখা স্থান, ফাষ্টটেগ বক্সৰ লগতে নাছিল কোনো বিদ্যালয়ৰ অভিভাৱক। পৰিবহণ বিভাগে বাৰে বাৰে কোৱাৰ পিছতো বাছসমূহে মনা নাছিল এই নিয়মসমূহ। কালি 16খনকৈ স্কুল বাছ অভিযানত জব্দ কৰা হৈছিল। ন্যূনতম সা সুবিধা আছে নে নাই সেই দিশসমূহ পৰীক্ষা কৰা হৈছে। ইতিমধ্যে প্ৰতিখন ব্যক্তিগত খণ্ডৰ শিক্ষানুষ্ঠানৰ স্কুল বাছৰ ওপৰত নিৰীক্ষণ কৰিছে পৰিবহণ বিভাগে। ইয়াৰ পূৰ্বেও এনে অভিযান চলোৱা হৈছিল, নীতি নিৰ্দেশনা বান্ধি দিয়া হৈছিল। প্ৰতিখন স্কুল বাছত ন্যূনতম সা সুবিধা থাকিব লাগিব, সুৰক্ষাজনক ব্যৱস্থা থাকিব লাগিব, বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলৰ সুৰক্ষাৰ বাবে ফাৰ্ষ্ট এইডৰ ব্যৱস্থা থাকিব লাগিব। সেইসমূহ ব্যৱস্থা আছেনে নাই সকলো দিশ পৰ্যবেক্ষণ কৰিছে পৰিবহণ বিভাগে। আজি পুৱাৰে পৰা পুনৰ অভিযানত নামিছে পৰিবহণ বিভাগৰ এটা বৃহৎ দল। লাইভ আৰু সময় হৈছে আন এটি বাণিজ্যিক বিৰতি। তেওঁলোকে যি দাবী কৰিছে সেয়া কিমান দূৰ সত্য, সেয়া কি ধৰণে তেওঁলোকে কথাখিনি দেখুৱাইছে, এনে বাহিৰক দেখুৱাবলৈ এটা, ভিতৰে তেওঁলোকে কৰি আছে আন এটা, এনেকুৱা ধৰণৰ কথা বতৰাবোৰ আচলতে আলোচনা হৈছে বা কিছু প্ৰশ্ন উত্থাপন হৈছে। যি নহওক, ইয়াৰ মাজতে এই যিটো ভাবুকি বা এই যিটো সকিয়নি ইৰাণে দিলে, ইৰাণৰ ফালৰ পৰা কামাল খাদৰাজীয়ে কৈছে যে আমাৰ হাতত আৰু কোনো উপায় নাথাকিব, যদিহে ইজৰাইলে ভাবুকি দি থাকে আমাৰ হাতত আৰু আমাৰ এই পাৰমাণৱিক নীতি সলনি কৰাৰ বাহিৰে কোনো উপায় নাথাকিব। আৰু খাদৰাজী প্ৰাক্তন ইৰাণৰ ফৰেন মিনিষ্টাৰ
বৈদেশিক পরিক্রমা মন্ত্রী বিদেশ মন্ত্রী তেনে পরিপ্রেক্ষিতত এনেকুৱা পৰ্যায়ৰ এগৰাকী নেতাৰ ফালৰ পৰা অহা মন্তব্য আচলতে স্বাভাৱিকতে কোনেও সহজভাৱে নিশ্চয় কৰি নলয় বা দকৈ ইয়াৰ আন আন দিশসমূহো আলোচনা কৰিব পৰ্যালোচনা কৰি চাব বিশেষকৈ ইজৰাইলে এতিয়া আন আন এটা কথা তেওঁলোকে কথাটো এইধৰণে কৈছে যে কিবা কাৰণত যদি তেওঁলোকে থকা তেওঁলোকৰ তাত থকা ইৰাণৰ তাত থকা যি নিউক্লিয়াৰ ফেচিলিটিসমূহ আছে য'ত নিউক্লিয়াৰ প্ৰগ্ৰেম তেওঁলোকে কৰে তাত যদি আক্ৰমণৰ ঘটনা যদি ঘটে তেনেহ'লে তেওঁলোকৰ যি এটা উদ্দেশ্য তেওঁলোকৰ যি এটা কাম কৰাৰ ধৰণ সেইখিনি গোটেই সলনি হ'ব নীতি নিজৰ সলনি কৰি নিজৰ দেশখনক ৰক্ষা কৰিবৰ ধৰণে এটা ইংগিত স্পষ্টকৈ ইজৰাইলৰ প্ৰতি ইতিমধ্যে দিছে আৰু অৱশ্যে এই 2022 চনৰ কথা যিটো ক'লোঁ তেতিয়াও ইৰাণৰ ফালৰ পৰা এনেকুৱা ধৰণৰ এটা এখন ছবি দেখুওৱা হৈছিলে যে ইৰাণে টেকনিকেলি কৌশলগতভাৱে তেওঁলোক কেপেবল তেওঁলোক সক্ষম যে তেওঁলোকে নিউক্লিয়াৰ বোমা এটা তেওঁলোকে তৈয়াৰ কৰি দিব পাৰে কিন্তু তেওঁলোকে বনোৱা নাই সেইখিনি কথা তেওঁলোকে কৈ আহিছে তেওঁলোকে এতিয়ালৈকে তেওঁলোকে বনোৱা নাই বা তেওঁলোকে সেই ধৰণৰ সিদ্ধান্ত লোৱা নাই কিন্তু 2022ৰ পিছত এই সংঘাতৰ 24ৰ যিটো মন্তব্য সেয়া সহজভাৱে নিশ্চয় লোৱা মন্তব্য নহয় তেহৰাণৰ যি গোটেই নিউক্লিয়াৰ প্ৰগ্ৰেম তেওঁলোকৰ যিখিনি কাম কাজ তেওঁলোকে কৰে পাৰমাণৱিক যিখিনি প্ৰগ্ৰেম তেওঁলোকে কৰে সেয়া তেওঁলোকে যদিও বা পিচফুল প্ৰগ্ৰেম বুলি তেওঁলোকে দাবী কৰি আহিছে কিন্তু ইৰাণৰ যিগৰাকী চুপ্ৰিম লিডাৰ আটাইতকৈ ডাঙৰ লিডাৰ আয়াতুল্লাহ আলী খামেনী তেওঁ আচলতে 2000 চনতেই তেওঁ এটা ফাটপা জাৰি কৰি তেওঁ কৈ থৈছিলে যে এই ধৰণৰ নিউক্লিয়াৰ বোমা তেওঁলোকে তৈয়াৰ নকৰে বা পিছত 2019 চনতো এই কথাখিনিক দোহাৰিছিলে যে তেওঁলোকে নিউক্লিয়াৰ বোমা বা তেনেকুৱা কৰাটো অনুচিত বা সেয়া তেওঁলোকক ধৰ্মই নকয় আৰু সেইবাবে তেওঁলোকে নিউক্লিয়াৰ বোমা তৈয়াৰ নকৰে কিন্তু এই যিটো ভাবুকি এই ভাবুকিটোৱে কি বুজাইছে বা এই ভাবুকিটোৱে কি ধৰণৰ ইৰাণে এক প্ৰকাৰ বুজাই দিছে নেকি যে তেওঁলোক কিমান কেপেবল তেওঁলোকৰ তেওঁলোক কিমান সক্ষম আৰু ইৰাণৰ কিন্তু মিলিটাৰী টেকন'লজি বা ইৰাণৰ মিলিটাৰী যিবোৰ নীতি বা তেওঁলোকৰ সামৰিক যিটো শক্তি সেই শক্তিৰ ফালৰ পৰা কিন্তু এখন শক্তিশালী দেশ বুলি তেওঁলোকে নিজকে প্ৰতিপন্ন কৰিছে ইজৰাইলক শেহতীয়াকৈ সেই ড্ৰোনসমূহ পঠিয়াইও ইজৰাইলে যদিও বা উভতি ধৰিলে কিন্তু ড্ৰোন পঠিয়াইও নিজৰ শক্তিৰ যেন এটা উমান দিয়াবলৈ বিচাৰিছিলে যি নহওক আচলতে এই গোটেইখিনিৰ কথাৰ মাজতে এতিয়া পৰৱৰ্তী সময়ছোৱাখিনিত কেনেকৈ এই কথাখিনি আগবাঢ়ে সেয়া লক্ষণীয় হ'ব কিন্তু মন্তব্যৰ জৰিয়তে যেন ইৰাণে এক প্ৰকাৰ তেওঁলোকে যে বা তেওঁলোকৰ বডি লেংগুৱেজ তেওঁলোকৰ মাইণ্ড গেম এটা যেন স্পষ্টকৈ তেওঁলোকে বুজাই দিবলৈ বিচাৰিছে যে দেশখনৰ শক্তি কিমান ইয়াৰ লগতে আমি দৰ্শকক আন দুটা কথাও জনাই থ'ম যে ইৰাণে বৰ্তমান যি ইউৰেনিয়াম এনৰিচমেণ্ট কৰা হয় সেয়া 60% পিউৰিটিলৈকে ইউৰেনিয়াম এনৰিচমেণ্ট কৰে কিন্তু ৱেপন গ্ৰেড অৰ্থাৎ অস্ত্ৰত ব্যৱহাৰ কৰিব পৰা যিটো ইউৰেনিয়াম গ্ৰেড সেইটো 90%লৈকে এনৰিচ কৰা হয় ব্ৰিটিছৰ নিয়ন্ত্ৰণত সহায় কৰে বিজেপিক 400 আসন কিয় লাগে দিল্লীত নিৰ্বাচনী প্ৰচাৰত ভাগ লৈ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ক'লে বিজেপিক 400 আসন কিয় লাগে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লে বিজেপিয়ে 300 আসন পাওঁতে অযোধ্যাত ৰাম মন্দিৰ নিৰ্মাণ কৰিলে এইবাৰ 400 আসন লাভ কৰিলে মথুৰাত কৃষ্ণ জন্মভূমি নিৰ্মাণ হ'ব জ্ঞানব্যাপী মছজিদৰ স্থানত বাবা বিশ্বনাথৰ মন্দিৰ হ'ব মোগলে ভাৰতত কৰি থৈ যোৱা সকলো পৰিষ্কাৰ কৰা হ'ব ভাৰতখন পৰিষ্কাৰ কৰিবলৈ এতিয়া বহু বাকী আছে লগতে ক'লে কংগ্ৰেছৰ কাৰ্যকালত কোৱা হৈছিল কাশ্মীৰ ভাৰততো আছে কাশ্মীৰতো আছে কিন্তু পাকিস্তানৰ কাশ্মীৰ অধিকৃত কাশ্মীৰ প্ৰকৃততে সেয়া ভাৰতৰ কাশ্মীৰ বিজেপিয়ে 400 আসন পালে পাক অধিকৃত কাশ্মীৰো ভাৰতৰে হ'ব পাক অধিকৃত কাশ্মীৰত ভাৰতৰ পতাকা লৈ কৰা প্ৰতিবাদে ইতিমধ্যেই তাৰেই উমান দিছে কংগ্ৰেছক কটাক্ষ কৰি ক'লে কংগ্ৰেছ এতিয়া ICUত ভৰ্তি হ'ব লাগিব तो मेरा दिमाग में लगा इसका जवाब भी होना चाहिए तो मैंने सुबह कांग्रेसियों को बोला कि भाई देखो जब हमारा 300 सीट था हमने राम मंदिर बनाया अभी हमारा 600 सीट होगा मथुरा में भी कृष्ण जन्मभूमि बनेगा और ज्ञान व्यापी मस्जिद का जगह में बाबा विश्वनाथ का बड़ा भव्य मंदिर बनेगा तो अब हमें सीट देते रहिए और मुगलों ने जितना कारनामा करके किया था हम लोग सब साफ करते करते चला जाऊंगा भारत को साफ करने का अभी बहुत कुछ बाकी है ना अभी भी तो काम खाली नहीं हुआ है आज 7 दिन से आप अगर अखबार और मीडिया देखे तो आपको देखने से अच्छा भी लगेगा और थोड़ा आश्चर्य भी लगेगा जब कांग्रेस का शासन था हम लोग को ये बताया गया था
कि एक प्रकार से कश्मीर भारत में भी है, पाकिस्तान में भी है। हमारा संसद में कभी इसका सरसा नहीं होते थे कि जो कश्मीर पाकिस्तान का साथ है वो ऑक्यूपाइड कश्मीर है, एक्चुअली वो हमारा है। अभी 7 दिन से कश्मीर से पिक्चर आ रहा है पाक ऑक्यूपाइड कश्मीर से, हर दिन वहां एजिटेशन हो रहा है और लोग भारत का तिरंगा पटाखा हाथ में लेके हर दिन आंदोलन कर रहे पाकिस्तान का खिलाफ। वो देख के मेरा ये भी लगता है कि वो शुरुआत है, मोदी जी को 400 सीट मिलेगा तो पाक ऑक्यूपाइड कश्मीर भी भारत का ही हो जाएगा, शुरुआत आगाज हो चुका है, उसका भी आगाज हो चुका है। तो मैं इसलिए कांग्रेस को बताना चाहता हूं कि हमें 400 सीट क्यों चाहिए। अगर हम बोलते जाओ तो आपको आईसीयू एडमिट होना पड़ेगा, आपको अस्पताल जाना पड़ेगा, इससे कोई और उपाय नहीं है। বহিরাজ্যত অসমৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় ধারাবাহিকভাবে নির্বাচনী প্রচার চলাইছে। আজি ঝাড়খণ্ডত 3খনক নির্বাচনী প্রচার সভাত ভাগ লব হিমন্ত বিশ্ব শর্মায়। সন্ধিয়া ঝাড়খণ্ড বিজেপির মুখ্য কার্যালয়ত সংবাদ মেল সম্বোধন করব অসমৰ মুখ্যমন্ত্রী গৰাকীয়ে। নির্বাচনের মাজতে দলের বিরুদ্ধে বিভিন্ন মন্তব্য করা বিজেপির নেতা কর্মী তথা বিধায়কর বিরুদ্ধে লব পারে কঠোর ব্যবস্থা, ইতিমধ্যে এই প্রক্রিয়া আরম্ভ করেছে রাজ্যিক বিজেপির নেতৃত্বই। আজি নলবাৰীর প্রাক্তন বিধায়ক অশোক শর্মালয় কারণ দর্শাওয়ার জাননী প্রেরণ করে তারই ইঙ্গিত দিলে দলীয় নেতৃত্বই। উল্লেখযোগ্য যে বিগত সময়সাত বিভিন্ন বিষয়ত দলের বিরুদ্ধে মাত মাতি আহিছে এইগৰাকী প্রাক্তন বিধায়কে। বিশেষকৈ যোৱা 7 মে'ৰ ভোটগ্রহণের দিনাই নেতৃত্বর সমালোচনাত মুখর হয়ে পড়েছিল অশোক শর্মা। দলের আভ্যন্তরীণ বিষয় আর ন পুরনি বিজেপির প্রসঙ্গ উত্থাপন করে ভোটগ্রহণের দিনাই অশোক শর্মায় অস্বস্তিত পেলাইছিল বিজেপির নেতৃত্বক। ধারর কথা কৈছিল, ধারর বোজাত পুত খাই থাকা সরকারখনের কথা কৈছিল, ধারত এখন ঘরেই বেশিদিন নচলে তেনেস্থলত রাজ্য এখন কেনেদরে চলিব সেই মন্তব্য করেছিল। ভোটগ্রহণ সমাপ্ত হওয়ার পিছতেই এতিয়া এনে নেতার বিরুদ্ধে তৎপর হয়েছে নেতৃত্ব। দল বিরোধী মতামত দিয়ে অহার বাবে অহা 20 মে'ৰ ভিতর লিখিতভাবে কারণ দর্শাওয়ার জাননী জারি করেছে অশোক শর্মালয়। দলীয় অনুশাসন ভঙ্গর অভিযোগ উত্থাপন হয়েছে প্রাক্তন বিধায়কজনের বিরুদ্ধে। নলবাৰী বিজেপির কর্ণধার সমিতিয়ে দিয়া অভিযোগের ভিত্তিত রাজ্যিক নেতৃত্বই কারণ দর্শাওয়ার জাননী প্রেরণ করিলে অশোক শর্মালয়। অকল অশোক শর্মাই নহয়, বিগত সময়সাত দল বিরুদ্ধে মাত মতা আন কেইবাগৰাকীও নেতার বিরুদ্ধেও ব্যবস্থা গ্রহণ করব পারে নেতৃত্ব। ইয়ার ভিতর প্রাক্তন কেন্দ্রীয় মন্ত্রী রাজেন গোহাঁইও অন্যতম, কিয়নো 26 এপ্রিলত দ্বিতীয় পর্যায়ের ভোটগ্রহণের দিনাই ন পুরনি বিজেপির কথা উল্লেখ করে নেতৃত্বর বিরুদ্ধে মাত মাতিছিল রাজেন গোহাঁই। ইয়ার পিছতে রাজেন গোহাঁই কঠোর সকিয়নি দিছিল স্বয়ং মুখ্যমন্ত্রীও। রাজেন গোহাঁই দরে নেতা দলত থাকিব লাগে নে নালাগে সেই বিষয়ে রাষ্ট্রীয় সভাপতিয়ে সিদ্ধান্ত লব বলেও তাৎপর্যপূর্ণ মন্তব্য করেছিল মুখ্যমন্ত্রী ডক্টর শর্মায়। 7 মে'ৰ নির্বাচনের পুয়া কি কৈছিল প্রাক্তন বিধায়ক অশোক শর্মায়, শুনোৱা হওক। অভিজ্ঞতা হয়েছে যে ধার করে সরহ দিন ঘর বা পরিয়াল ভালদরে চলাব নয়, গতি নবপ্রজন্মই যাতে এই কথাটোর উপর কিছু নির্ভর করে, মানে এমাহত আজি 1000 কোটি টাকা, অহা মাহত 1500 কোটি টাকা, এই যে ধার বৃদ্ধি হয়ে আছে ইয়ার ফলত একটা পরিয়াল ধ্বংস হওয়া আমি দেখিছো। গতি আমার রাজ্য যাতে তেনেকুৱা হৈ না যায় তার কারণে নবপ্রজন্মই চকু রাখা উচিত। এখন ওভারব্রিজ বা রাস্তাঘাট পকীকরণে দেশের উন্নতির কথা তো নুবুঝাই, যদি বিত্তীয় ব্যবস্থা ভাল থাকে তেনেহলে এইখিনির উপরও আরো বেশি শক্তিশালী হবে। এইবার যেহেতু নির্বাচন তো মোদী ডাঙরিয়ার, গতি ইয়াত মোদী ডাঙরিয়ার নির্বাচন মই ভাবো যে বিজেপির কোনো এজন কর্মীয়ে মোদী ডাঙরিয়াক প্রধানমন্ত্রী বনাবর কারণে ভোটর ক্ষেত্র বা নির্বাচনের ক্ষেত্রে কোবার খেলিমেলি করব বলে মই নাভাবো। আর যোনে করে সে বিজেপির কর্মী নয়, এটা ধরে লো হল চাপ। মানে এটা কথা ঠিক যে অশোক শর্মা ডাঙরিয়ায় যে কথা কৈছে নির্বাচনের দিনা কোয়াটো তেওর উচিত হওয়া নাই, আর সেই কথাখিনি কোয়ার কারণে দলে বিহিত ব্যবস্থা লবর কারণে ব্যবস্থাও আরম্ভ করেছে। আর আপনাদের দেখব যে এইবিল ব্যবস্থাও হবে, সকল মানুষ তো সন্তুষ্ট থাকিব নয়, আমি ভগবানকে সন্তুষ্ট করব নয়, আর মানুহ এইবিল মানুষ তো সকল সন্তুষ্ট না থাকিব নয়। দলটোর প্রধানমন্ত্রীর যোন নাই
দলটোৰ মূল হুতিৰ লগত যোনে মানে বিৰোধিতা কৰিব খোজে তেওঁলোকে নিজে নিজে নোহোৱা হৈ যাব। এনেকুৱা বহুত মানুহ ৰাজনীতিত নোহোৱা হৈ গৈছে, কিমান শক্তিশালী মানুহ ৰাজনীতিত নোহোৱা হৈ গৈছে। আনহাতে দলৰ প্ৰতি অসন্তুষ্টি প্ৰকাশ কৰি কি কৈছিল প্ৰাক্তন সাংসদ ৰাজেন গোহাঁই আগবঢ়াইছে। এ যিমান আশা কৰিছিলে, যিমান সুপ্ৰিমেচি থাকিব বুলি ভাবিছিলে এইবাৰ নিৰ্বাচনত, সিমানটো সুপ্ৰিমেচি মেইনটেইন কৰিব পৰা নাই যেন লাগে। কণ্টেষ্টত আহিছে, যিহেতু আগতে কণ্টেষ্টতে নাহিছিল, গুৱাহাটী ছিট কেতিয়াও কণ্টেষ্টত অহা নাছিল, যোৰহাট ছিট নাছিলে, ডিব্ৰুগড় ছিট কণ্টেষ্টত নাছিলে, লখিমপুৰ নাছিলে, কোনো এটা ছিটেই কণ্টেষ্টত নাছিল, নগাঁও নাছিলে। আইজলৰ এখন বিদ্যালয়ত দেখিবলৈ পোৱা হ'ল আঠ যোৰা যমজ শিক্ষাৰ্থী। ভেং প্ৰাথমিক বিদ্যালয়ৰ আঠ যোৰা যমজ শিক্ষাৰ্থীয়ে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে। এয়া আঠ যোৰা যমজ শিক্ষাৰ্থী, একেটা শ্ৰেণীকোঠাত আঠ যোৰা যমজ শিক্ষাৰ্থী। এতিয়া সকলোৰে আকৰ্ষণৰ কেন্দ্ৰবিন্দু আইজলৰ ভেং প্ৰাথমিক বিদ্যালয়ৰ এই আঠ যোৰা যমজ শিক্ষাৰ্থী। Okay.